ব্রেকিং নিউজ এই মুহূর্তৰ জি এম চি এইচত মৃত্যু হৈছে 71 বছৰীয়া কৰ্কটৰোগী গোবিন্দ চন্দ্ৰ মালাকৰৰ। মুম্বাইৰ পৰা উভতি আহি গুৱাহাটীত কোভিড 19 পজিটিভ হৈছিল মালাকৰৰ। আমি জনাইছোঁ আপোনালোকক জি এম চি এইচত মৃত্যু হৈছে 71 বছৰীয়া কৰ্কটৰোগী গোবিন্দ চন্দ্ৰ মালাকৰ। মুম্বাইৰ পৰা উভতি আহি গুৱাহাটীত কোভিড 19 পজিটিভ হৈছিল মালাকৰৰ আৰু আজি মৃত্যু হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হৈছে। টুইটযোগে দুখ প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জি এম চি এইচত মৃত্যু হৈছে কৰ্কটৰোগী গোবিন্দ চন্দ্ৰ মালাকৰৰ। আৰু এই সন্দৰ্ভত আৰু অধিক খবৰ জানিবলৈ আমি ফোন লাইনত সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক দিব্য বৰদলৈৰ সৈতে সংযুক্ত হৈছোঁ। দিব্য, পোনে পোনে আহিছোঁ আপোনাৰ ওচৰত। আৰু ইতিমধ্যে মৃত্যু হৈছে এজন লোকৰ, কোভিড 19 আক্ৰান্ত হৈছিল মালাকৰ আৰু 71 বছৰ বয়স বুলি জানিব পৰা গৈছে। হয় মধুশ্ৰী, যোৱা সপ্তাহত মুম্বাইৰ পৰা যি 132 জনীয়া কৰ্কট ৰোগী দল বাছ যোগে গুৱাহাটীলৈ অনা হৈছিল তেওঁলোকক, তাৰ ভিতৰত এজন আছিলে গোবিন্দ চন্দ্ৰ মালাকৰ। গোবিন্দ চন্দ্ৰ মালাকৰ 71 বছৰ বয়স হৈছিলে। তেখেতৰ আচলতে থ্ৰট আৰু থ্ৰট কেঞ্চাৰ আছিল, তেখেত ডিঙি কৰ্কট ৰোগ আছিল আৰু তাৰ পৰা তেওঁ যি লাঙলৈ সেই কৰ্কট ৰোগ স্প্ৰেড কৰিছিল, বিয়পি পৰি সম্প্ৰসাৰিত হৈছিল, ক্ৰিটিকেল কণ্ডিশ্যনত আছিল। তাৰ মাজতে তেওঁৰ দেহত কোভিড 19 ধৰা পৰিছিল আৰু যি ৰেডিচন ব্লু তেওঁ কোৱাৰেণ্টাইনত ৰখা হৈছিল যেতিয়া মুম্বাইৰ পৰা অহা হৈছিল তাৰপিছত, আৰু যেতিয়া কোভিড 19 ধৰা পৰিছিল তাৎক্ষণিকভাৱে তেওঁক জি এম চি এইচলৈ অনা হৈছিল। আজি দিনৰ 11:05 তেখেতৰ মৃত্যু হৈছে। মূলতঃ শ্বাস প্ৰশ্বাসজনিত অসুবিধাৰ হৈয়ে তেওঁ মৃত্যু হৈছে। 71 বছৰীয়া আছিল, কৰ্কট ৰোগৰ যথেষ্টভাৱে তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈছিল, খুব ক্ৰিটিকেল কণ্ডিশ্যনত অনা হৈছিল, ঘূৰাই অনা হৈছিল তেওঁক। তাৰপিছত তেওঁৰ দেহত কোভিড 19 পৰিছিল। আৰু ডাঙৰ কথাটো হ'ল যে তেওঁ পত্নী আৰু পুত্ৰক সম্প্ৰতি এম এম চি এইচলৈ নিয়া হৈছে। এম এম চি এইচত তেওঁলোকৰ দেহতো কোভিড 19 আছে নেকি সেই সন্দেহত তেওঁলোকক এম এম চি এইচত ইতিমধ্যে চিকিৎসাধীন কৰোৱা হৈছে। তেওঁলোকৰ চোৱাব সংগ্ৰহ কৰি তেওঁলোককো পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে। কিন্তু ডাঙৰ কথাটো হ'ল যে কৰ্কট ৰোগত যদিও তেওঁৰ কৰ্কট ৰোগী আছিল তথাপি তেওঁৰ দেহত কোভিড 19 পজিটিভ ধৰা পৰিছিল। আৰু এতিয়া তেওঁ অসমত কোভিড 19ত মৃত্যু হোৱা লোকৰ সংখ্যা 3 জনলৈ বৃদ্ধি পালে। ইয়াৰ পূৰ্বে 2 জন আৰু আজি গোবিন্দ চন্দ্ৰ মালাকৰ, তেওঁ যদিও কৰ্কট ৰোগী আছিল কিন্তু কোভিড 19 ধৰা পৰাৰ পিছতে তেখেতৰ আজি মৃত্যু হ'ল জি এম চি এইচত। টুইটযোগে এই কথা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী। গতিকে তেওঁ পুত্ৰ আৰু তেওঁ পত্নীকো ইতিমধ্যে এম এম চি এইচত ভৰ্তি কৰা হৈছে। সন্দেহ কৰা হৈছে যে হয়তো তেওঁলোকৰ দেহতো কোভিড 19 আছে। ইতিমধ্যে তেওঁলোকৰ স্বাব সংগ্ৰহ কৰি পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে। হয়তো আবেলি বিয়লিলৈ নহ'লে কাইলৈ পুৱাৰ ভাগলৈ গম পোৱা যাব তেওঁলোকৰ দেহত কোভিড 19 পজিটিভ আছে নে নাই। কিন্তু দুখৰ খবৰ যে আৰু এজন ব্যক্তিৰ মৃত্যু হৈছে। তেওঁ যদিও কৰ্কট ৰোগী আছিল কিন্তু শেহতীয়াকৈ তেওঁৰ দেহত কোভিড 19 ধৰা পৰিছিল আৰু তেওঁ আজি 11:05 গুৱাহাটীৰ যি কোভিড ৱাৰ্ড আছে জি এম চি এইচৰ, সেই কোভিড ৱাৰ্ডত তেওঁৰ মৃত্যু হৈছে। হয় দিব্য, আপোনাক ধন্যবাদ জনাইছোঁ আমাক শেহতীয়া খবৰ জনোৱাৰ বাবে। আৰু ইতিমধ্যে এই ব্যক্তিজনৰ, যিগৰাকী ব্যক্তিৰ মৃত্যু হৈছে, এই ব্যক্তিজনৰ পত্নী আৰু পুত্ৰৰ স্বাব টেষ্ট কৰা হৈছে, এম এম চি এইচত লৈ যোৱা হৈছে। গতিকে আজি বিয়লি ভাগলৈ বা কাইলৈ সেই পৰীক্ষাৰ ফলাফল আহিব। তেওঁলোকৰ দেহত কোভিড 19 পজিটিভ পোৱা যাব নে নাযাব সেই কথা এতিয়া কিন্তু নিশ্চিত নহয়।